আপোনালোকে গম পাইছে যে মাজুলীত এটা ভয়ানক দুর্ঘটনা সংঘটিত হৈছে আৰু এই দুর্ঘটনা সংঘটিত কৰিছে মাজুলীৰ এডিসিৰ এই গাড়ীয়ে আৰু এডিসিৰ গাড়ীৰ খুন্দাত ইতিমধ্যে এজন ছাত্ৰৰ মৃত্যু হৈছে আৰু এজন ছাত্ৰ গুৰুতৰভাৱে আহত হৈছে তাৰ পাছতে মাজুলীত উত্তেজনাময় পৰিস্থিতিৰ সৃষ্টি হৈছে আৰক্ষীৰ খণ্ডযুদ্ধ হৈছে CRPF মোতায়েন কৰিবলগীয়া হৈছে কিন্তু টাইমেটৰ হাতত এই মুহূৰ্তত এটা এক্সক্লুসিভ ভিডিঅ' আহি পৰিছে যিটো ভিডিঅ'ত CCTV ভিজুৱেলত দেখিবলৈ পোৱা গৈছে কিদৰে তীব্ৰবেগী বাহনখনে বলেৰো বাহনখনে এই ভয়ংকৰ দুৰ্ঘটনা সংঘটিত কৰিছিল সেই ভিজুৱেল প্ৰথমে আপোনালোকক দেখুৱাই লৈছোঁ তেতিয়া আপোনালোকে গম পাব কেনেকৈ মাজুলীৰ সেই শিহৰণকাৰী দুৰ্ঘটনাটো সংঘটিত হৈছিল প্ৰথমে ভিজুৱেল চাই লওক এইদৰে ব্যস্ত পথ এখন গাড়ী পাৰ হৈ গৈছে ছাত্ৰ ছাত্ৰীয়ে অহা যোৱা কৰি আছে আৰু তাৰ মাজতে হঠাৎ তীব্ৰবেগী এখন বলেৰো বাহন বাহনখন এইদৰে তীব্ৰবেগেৰে গৈ লুটি খাই পৰিছে আৰু চেপাত এজন ছাত্ৰ থিতাতে নিহত হৈছে আৰু এই দুৰ্ঘটনা সংঘটিত কৰিছে এইখন যিখন বলেৰো বাহন দেখিছে আপোনালোকে এইখন মাজুলীৰ অতিৰিক্ত উপায়ুক্তৰ বাহন কিন্তু চাঞ্চল্যকৰ কথাটো হ'ল এই দুৰ্ঘটনা সংঘটিত হোৱাৰ পাছতে সেই অতিৰিক্ত উপায়ুক্তৰ বাহনখনৰ পৰা 2-3টাকৈ সুৰাৰ বটল উদ্ধাৰ কৰা হৈছে আপোনালোক সকলোৱে জানে মাজুলীত এখনো ৱাইন শ্বপ নাই মাজুলীত সুৰা নিষিদ্ধ বুলি কোৱা হয় সেই মাজুলীত অতিৰিক্ত উপায়ুক্তৰ বাহনে দুৰ্ঘটনা সংঘটিত কৰিছে আৰু সেই বাহনখনৰ পৰা সুৰাৰ বটল উদ্ধাৰ হৈছে আৰু তাতকৈ আচৰিত কথাটো হ'ল এই দুৰ্ঘটনা সংঘটিত কৰা যিখন বাহন AS03X1003 নম্বৰৰ যিখন বাহন সেই বাহনখনৰ ইঞ্চুৰেঞ্চ নাই বুলিও অভিযোগ উত্থাপন হৈছে গতিকে চিন্তা কৰক কি অৰাজক পৰিস্থিতি প্ৰশাসনত কি অৰাজক পৰিস্থিতি মাজুলীত কি অৰাজক পৰিস্থিতি ADC-ৰ বাহনে তীব্ৰবেগেৰে গৈ খুন্দিয়াই দুজন ছাত্ৰক মহতিয়াই নিছে তাৰে এজন ছাত্ৰৰ মৃত্যু হৈছে সপ্তম শ্ৰেণীৰ এজন ছাত্ৰৰ মৃত্যু হৈছে আৰু মলয়নাথ নামৰ দশম শ্ৰেণীৰ এজন ছাত্ৰৰ অৱস্থা গুৰুতৰ চিকিৎসাধীন হৈ আছে এতিয়া দুৰ্ভগীয়া সেই পৰিয়ালটোৱে কান্দি কান্দি দাবী কৰিছে যে আমাৰ ল'ৰাটো ঘূৰাই দিয়ক আৰু তাৰ পাছতে এই যি দুৰ্ঘটনা সংঘটিত হৈছিল সেই দুৰ্ঘটনাৰ পাছতে এইদৰে উত্তপ্ত পৰিস্থিতি দেখিবলৈ পোৱা গ'ল মাজুলীত এইখন অতিৰিক্ত উপায়ুক্তৰ নামফলক লগোৱা বাহন আৰু সেই বাহনখনে তীব্ৰবেগেৰে গৈ এই দুৰ্ঘটনা সংঘটিত কৰিছে ইয়াকে লৈ এতিয়া তীব্ৰ প্ৰতিক্ৰিয়া দেখিবলৈ পোৱা গৈছে মাজুলীত অয়নজ্যোতি বনিয়া নামৰ এজন ছাত্ৰৰ মৃত্যু হৈছে মলয়নাথ নামৰ এজন ছাত্ৰ গুৰুতৰভাৱে আহত হৈছে সপ্তম শ্ৰেণীৰ ছাত্ৰজনৰ মৃত্যু হোৱাৰ খবৰ আহিছে আৰু যিজন ছাত্ৰ আহত হৈছে গুৰুতৰভাৱে আহত হৈছে সেই ছাত্ৰজন দশম শ্ৰেণীৰ গতিকে প্ৰশাসনৰ লোকে এজন ADC-ৰ গাড়ীয়ে এই দুৰ্ঘটনা সংঘটিত কৰাৰ পাছতে স্বাভাৱিকতে উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হৈছে আৰক্ষীৰ খণ্ডযুদ্ধত লিপ্ত হৈছে একাংশ উত্তেজিত লোক আৰু ঘটনাত CRPF বাহিনী মোতায়েন কৰিবলগীয়া পৰিস্থিতিৰ সৃষ্টি হৈছে কিন্তু চাঞ্চল্যকৰ কথাটো হ'ল যে ADC-ৰ বাহনৰ পৰা সুৰাৰ বটল উদ্ধাৰ কৰিছে আৰক্ষীয়ে এতিয়া প্ৰশ্ন কৰিছে বহুতে যে ADC-ৰ বাহনখন যিজনে চলাই আছিল তেওঁ সুৰামত্ত অৱস্থাত আছিল নেকি সুৰামত্ত অৱস্থাতে ADC-ৰ গাড়ীয়ে এই দুৰ্ঘটনা সংঘটিত কৰিলে নেকি তাক লৈ এতিয়া ব্যাপক প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে মাজুলীত আমি কি পৰিস্থিতিৰ সৃষ্টি হৈছিল প্ৰথমে ফুল স্ক্ৰীণত সেই দৃশ্য দেখুৱাম কিদৰে একাংশ লোক ওলাই আহিছিল আৰু তীব্ৰ প্ৰতিবাদ কৰিছিল এই ঘটনাৰ এম্বুলেঞ্চ সহকাৰে কি কিমান উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হৈছিল বাহনখন এইদৰে লুটি খাই পৰি আছিল আৰু ইয়াৰ লগে লগে তীব্ৰ প্ৰতিক্ৰিয়া দেখিবলৈ পোৱা গৈছে মাজুলীৰ সুৰা কেনেকৈ উপলব্ধ হ'ল মাজুলীৰ ADC-ৰ বাহনত সুৰা কেনেকৈ উদ্ধাৰ হ'ল সুৰামত্ত অৱস্থাত চালকে গাড়ীখন চলাই আছিল নেকি তেনেধৰণৰ প্ৰশ্ন উত্থাপন হৈছে একাংশ লোকে জবাবদিহি কৰিছে আৰক্ষীক পৰিস্থিতি উত্তপ্ত হৈছে ফলত CRPF মোতায়েন কৰিবলগীয়া হৈছে আমি সেই
CCTV visual to dekhuam. CCTV visual to sale apnaloke anuman koribo paribo kiman tibrabegi asil sei bahon khon. Erore kebagoraki chatri goi ase byosto eta onsol. Tar majote tibrabegere ei bolero khon goise aru dujon koi chatrok muhotiya nise folot thitate ezon chatror mrityu hoise aru dokhom shrenir an ezon chatro gurutor bhabe ahoto hoise. আৰু এতিয়া সেই বিষয়াসকলৰ বিৰুদ্ধে তীব্ৰ খুব দেখিবলৈ পোৱা গৈছে সাধাৰণ ৰাইজৰ মাজত।